Hello friends, কি খবৰ Jyotikamixyতৰ মই Jyotika আপোনালোক সকলোকে স্বাগতম জনাইছো friends আজি দেওবাৰ নহয় নে দেওবাৰে কণমানিহতৰ বাবে ভিডিও লৈ আহো friends আজি মই কণমানিহতৰ বাবে খুব সুন্দৰ টিভি মোৰ হাতত এটা পখিলা এই পখিলাটো কণমানিহতৰ বাবে আজি লৈ আহিছো আজি দেওবৰীয়া বিশেষ এই ধুনিয়া পখিলাটো আমি কি ধৰণে আৰু ডিজাইন কৰিম আৰু এইটোনো কেনেকৈ বনালো তাৰ এটি ভিডিও লৈ আহিছো friends আগৰ এটা ভিডিওত আপোনালোকে দেখিছিল মই এই ধৰণৰ ধুনিয়া ফুল কৰি দেখাইছিলো নিশ্চয় মনত আছে নহয় নে আৰু এই ফুলটোৰ যদি চোৱা নাই তেনেহলে ডেসক্ৰিপচনত লিংক দি থম আপোনালোকে চাবচোন কণমানি হিউসকলে যেতিয়া ফ্যান্সি ড্ৰেছ কম্পিটিশন কৰে বা তেওঁলোকৰ যেতিয়া কিবা প্ৰগ্ৰাম কৰে হাতত এনেকে ফুল এপাহ লৈ যদি তেওঁলোকক উলিয়াই দিয়া যায় কিমান ভাল লাগিব নহয় নে আৰু এই পখিলাটো এখিনি মই ডাঠ কাগজ দি কৰিছো আৰু কি এনেকে কৰিছো তাৰ ভিডিও কৰি ৰাখিছো আপোনালোকক দেখুৱাম আৰু ইয়াত কি ডিজাইন কৰিম আৰু Friends, এতিয়া পখিলাটো কাটিবৰ কাৰণে আমি লৈছো এখন এয়া ডাঠ কাগজ আৰু ইয়াতে পেন এটা দি পেলাই মই পখিলাটো আঁকি লৈছো আৰু লৈছো এখন কেচি আৰু এই ধৰণে পখিলাটো আঁকি পেলাই ধুনিয়াকৈ কাগজখনত কাটি ল'ব লাগিব যিকোনো ডাঠ কাগজ ললে হ'ল আগতে দেখুৱাইছো লেক্টোজেনৰ পেকেটৰ কাগজ বা যিকোনো ডাঠ কাগজ ললে হ'ল মই এনেকুৱা ডাঠ কাগজ এখন লৈ এয়া কেচি এখনৰ সহায়ত ধুনিয়াকৈ পখিলাটো ডাঙৰকৈ আঁকি পেলাই এয়া সাইডে ধুনিয়াকৈ কাটি লৈছো সৰু পখিলাও বনাব পাৰি ডাঙৰো বনাব পাৰি ইচ্ছা অনুসৰি বনালেই হ'ল আৰু এই ধৰণে কাটি লৈ কি কৰো ভিডিওটো স্ক্ৰিপ্ট নকৰাকৈ চাই পেলাইহে আপোনালোকে কমেন্ট কৰিব তেনেহলে ফ্ৰেন্ডছ চাই থাকক এইদৰে আমি পখিলাটো পখিলাৰ মানে ভাজে আঁকি লোৱা ধৰণেৰে কাটি ললো আৰু মাজৰ যিটো অংশ দিম হেতু কাগজ এখনেৰে কাটি ললো আৰু এয়া লৈছো wallputty ইয়াতে মই এয়া নাইফ এখনৰ সহায়ত এয়া wallputty খিনি ধুনিয়াকৈ মিলাই পেলাই এটা পেষ্ট বনাম আৰু অকন পানী দি কেনে ধৰণে বনাব লাগে আগৰ ভিডিওসমূহ দেখুৱাই ৰাখিছো সেইকাৰণে বৰ বিশেষকৈ মই ইয়াত শিকাই নাথাকো বাৰু জানিছে সকলোৱে আৰু এনেকৈ wallputtyটো পেষ্ট এটা বনাই এই ধুনিয়াকৈ নাইফৰ সহায়ত মই এনেকৈ মিলাই দিছিলো ডাঠ কাগজখনৰ ওপৰত আৰু এনে ধৰণে ধুনিয়া পলেপ এটা দি মই কাগজখনৰ ওপৰত এনেকৈ লগাই প্লেন কৰি গৈছিলো যাতে আমাৰ পখিলাটো পিছত কাম কৰিবলৈ ধুনিয়া হয় বা দেখি ভাল লাগে সেই কাৰণে অকনমান পুটি ওয়াৰ্কো কৰি দিছিলো আৰু কি কৰো চাওকচোন এনেকৈ ধুনিয়াকৈ নিমজ কৰি মিলাই লৈছিলো এখন দি কৰিবলৈ ভাল হয় কাৰণে এনেকৈ নাইফ দি পেলাই কৰি দিছো আৰু এনেকৈ দুটা পাৰ্ট কৰি আমি একেলগ কৰিম আৰু ইচ্ছা কৰিলে আপোনালোকে আগতীয়াকৈ পিছফালে ষ্টিক এডাল লগাই ল'ব পাৰে বা নলগালেও পিছত লগালেও হ'ল মই প্ৰথমতে আনিছিলো এডাল ষ্টিক কিন্তু এয়া সৰু জাৰুৰ এডাল ষ্টিক আনিছিলো কিন্তু পিছতহে মই লগালো প্ৰথমতে লগাব ধৰিছিল যদিও অকন বেকা আছিল সেই কাৰণে এডাল মই লগোৱা নাছিলো আৰু এই ধৰণে দুইটা পাখিত দুইফালে মানে পখিলাৰ দুফালে এনেকৈ পেষ্টটো ধুনিয়াকৈ মিলাই দিছো আৰু মিলোৱাৰ পিছত আমাৰ এই পখিলাটো অকনমান ৰূপ এটা লৈছে আৰু এইটো হৈছে চকলেট খোৱা সৰু ইমোজি কিছুমান ইয়াতে হাঁহি থকা ইমোজি এটা আমাৰ ভাইটিৰ ছোৱালীজনীয়ে চকলেট খাইছিল তাই মোক দিছিলে আৰু সেই ইমোজিটো মই ৰাখি থৈছিলো আৰু এতিয়া পখিলাৰ মুখখনত এনেকৈ লগাই দিলো আৰু এই ধৰণে ধুনিয়াকৈ কেঁচা হৈ থাকোতে ধুনিয়াকৈ মিলাই ললে আমাৰ কামটো পিছত ৰং কৰিবলৈ ধুনিয়া হ'ব আৰু দেখিও ভাল লাগিব আমাৰ প্ৰায় পখিলাটো ৰেডি হৈ গৈছে চাওকচোন আৰু কি কৰো চাই থাককচোন এইদৰে পেষ্টটো ধুনিয়াকৈ খানাৰ পিছত আমি নিমজ কৰি ললো নিমজ কৰাৰ পিছত আগতে ফুল এপাহ কৰা দেখুৱাইছিলো মই যিকোনো ক্লে দি পেলাই দীঘলকে ৰোল কৰি সাইডত মই এনে ধৰণে পখিলাটোটো লগাই দিছো আৰু সৰু এখন চাকু বা যিকোনো এখন কেক কটা চুৰিয়ে হওক যিয়ে নহওক তেনেকৈ কাট কৰি সাইডৰ যিটো মানে ৰোল কৰিছিলো তাতে এনেকৈ কাট কৰি এটা ডিজাইন দিছিলো আৰু এই ধৰণে পখিলাটো আমাৰ প্ৰায় ৰেডি হৈ গৈছে তাৰ পিছত আৰু আমি ইয়াতে কাম কৰিম বেলেগ ৰঙৰ পখিলাও এনেকৈ বনাব পাৰি মই ইয়াত তিনটা কালাৰ কৰি দেখুৱাম বাৰু এটা হোৱাইট কৰিও ৰাখিব পাৰি
বা হোৱাইট নকৰিলে আৰু কি কৰিব পাৰি আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব আৰু কণ শিশুক যদি এনেকৈ বনাই দিওঁ কিমান ভাল পাব চাওকচোন এনেকৈ হোৱাইট কৰি ৰাখিও আমি থ'ব পাৰোঁ ইয়াতে সৰু মাইকা বা চমকি বা যিকোনো বালিচ চন্দা দিও ধুনীয়াকৈ ৰাখিব পাৰোঁ ফ্ৰেণ্ডছ এতিয়া ইয়াতে মই এয়া হোৱাইট কালাৰ ব্যৱহাৰ কৰিছোঁ হোৱাইট কালাৰটো ডাঙৰ ব্ৰাছ এডালেৰে সৈতে মিলাই থকাৰ মাজতে কেঁচা হৈ থাকোঁতে মই ইয়াতে আকৌ অকণ গ্ৰীণ ইউজ কৰিছোঁ গ্ৰীণ অকণ পেলাই এই হোৱাইটৰ লগতে ধুনীয়াকৈ মিক্স কৰি দিছোঁ আৰু এনেকৈ গ্ৰীণ আৰু হোৱাইট দুইটা মিক্স কৰোঁতে ধুনীয়া কালাৰ এটা আহিছে আপোনালোকে যিকোনো কালাৰ ইয়াতে ব্যৱহাৰ কৰিব পাৰে পিংক কালাৰ ৰেড কালাৰ বা য়েল্লো কালাৰৰ পখিলা কৰিব পাৰে হোৱাইট কৰিও ৰাখিব পাৰে এইটো আপোনালোকৰ কথা মোৰ এই কালাৰটো ভাল লাগিল কাৰণে মই এনেকৈ এইটো লাইট গ্ৰীণ আৰু হোৱাইট এই ধৰণে ইয়াতে মিক্স কৰি পেলাই পখিলাটোত মানে দি দিলোঁ আৰু যেতিয়া কেঁচা হৈ থাকিব এই কেঁচা হৈ থকাৰ সময়তে মই কি কৰোঁ চাওকচোন এতিয়া লৈছোঁ মই এয়া বালিচন্দাৰ পেকেট ইয়াতে মোৰ ৰূপালী ৰঙৰ বালিচন্দা আছিলে আৰু সোণালী ৰঙৰো আছিলে এয়া কেঁচা হৈ থাকোঁতে মই ইয়াত বালিচন্দাৰ প্ৰয়োগ কৰিছোঁ ইয়াতে ছটিয়াই দিছোঁ বালিচন্দা তেতিয়া পখিলাটো আৰু অকণ ধুনীয়া লাগিব আৰু জিলিকি উঠিব সেইকাৰণে আচলতে ইয়াতে বালিচন্দা দিছোঁ আৰু এয়া সোণালী ৰঙৰ ৰূপালী ৰঙৰ দুইটা বালিচন্দাই মই প্ৰয়োগ কৰিছোঁ আৰু ধুনীয়া এটা চিকনা আহিছে ইয়াতে ৰেড কালাৰো দিব পাৰে মই বেক সাইডে কিন্তু পখিলাটোৰ কাগজখন ঢাকিবৰ কাৰণে পিংক কালাৰ ইউজ কৰিছোঁ পিংক কালাৰৰ দিলেও ধুনীয়া লাগে তাৰপিছত এয়া মোৰ আঠা আছিলে আঠাৰ সহায়ত মাইকা কিছুমান লগাই দিছোঁ যাতে পখিলাটো ধুনীয়াকৈ জিলিকি যায় আগৰ ফুলপাহত যেনেকৈ মাইকা লগাই দিছিলোঁ ইয়াতো মই গোল মাইকাই কিনিবলৈ পোৱা যায় বজাৰত এই ধৰণৰ মাইকা আনি পেলাই মই ইয়াতে পখিলাটোত ধুনীয়াকৈ লগাই দিছিলোঁ কণ শিশুসকলৰ দেখিয়ে মনটো ভাল লাগিব সেইকাৰণে তেওঁলোকৰ উপযোগীকৈ যিমান পাৰোঁ তিমান অকণমান সজাবলৈ ট্ৰাই কৰিছোঁ আৰু এই ধৰণে এয়া মাইকা লগাই দিয়াৰ লগে লগে চাওকচোন কিমান এটা ধুনীয়া এটা লুকছ এটা আহিছে নহয় জানো আৰু ইয়াতে ইচ্ছা কৰিলে বেলেগ কালাৰো কৰিব পাৰে মই একদম সহজ আৰু পাতল ৰঙেৰে সৈতে এই পখিলাটো কৰি দেখুৱাইছোঁ আৰু কেনেকুৱা লাগিছে বাৰু শেষত কমেণ্ট এটা কৰিবলৈ নাপাহৰিব আৰু যদি ইমানখিনিলৈকে চাই আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক এটা কৰি থৈ যাবলৈ একেবাৰে নাপাহৰিব আৰু এয়া চাওকচোন আমাৰ পখিলাটো প্ৰায় হৈয়ে গৈছে আৰু সৰু মোৰ হাতত পাথৰ আছিল মাজে সেয়া ৰঙা পাথৰ অকণকৈ ইয়াতে মই আঠাটোৰ সহায়তে এনেকৈ লগাই দিছিলোঁ যাতে আৰু অকণ ধুনীয়া লাগে আৰু ইয়াতে বেলেগ ডিজাইনো কৰিব পাৰে যিহেতু শিশুৰ কাৰণে কৰিছোঁ বৰ বিশেষ ইয়াত বেছি ডিজাইন কৰা নাই তেওঁলোকে কৰোঁ বুলি ভাবিলেও এনেকৈ কৰিব পাৰিবৰ কাৰণে সহজকৈ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ আৰু এয়া সৰু মাইকা লগাই দিছোঁ ইয়াতে ইচ্ছা কৰিলে ধুনীয়া বেলেগ কালাৰ দি পখিলাৰ ডিজাইনসমূহো কৰি দিব পাৰি তেতিয়া আৰু চাগে ভাল লাগিব যিয়ে নহওক মই একেবাৰে সহজ পদ্ধতিৰে কণমানি শিশুসকলৰ বাবে আজি এই ভিডিঅ'টো আগবঢ়াইছোঁ আৰু ইচ্ছা কৰিলে ইয়াতে বেলেগ কালাৰ কৰিব পাৰে মাজে বা ছাইডত মই বগা এনেকৈ ৰঙা কৰিও চাইছিলোঁ তাৰপিছত আকৌ হোৱাইট কৰি দিছোঁ আৰু এনেকৈ আমাৰ পখিলাটো প্ৰায় ৰেডি হৈ গৈছে আৰু যিডাল দেখিছে ষ্ট্ৰিক সেইডাল মোৰ এয়া আছিলে ঘৰতে পৰি পেলাই আৰু এই ধৰণে পিংক কালাৰ কৰি পেলাই গ্লুগানৰ সহায়ত এনেকৈও ডিজাইন কৰিব পাৰি আৰু ষ্ট্ৰিকডাল মই এয়া বেক সাইড হয় এইটো পখিলাটোৰ বেক সাইডে অকণমান কালাৰ কৰি এনেকৈ ডিজাইন কৰি দিছিলোঁ যাতে লৈ থাকিলে পিছফালৰ পৰাও ভাল লাগে আৰু ষ্ট্ৰিকডাল লগাই পেলাই যাতে আঠা লগাইছোঁ যদিও ওপৰতে আকৌ অলপ ডাঠ কাগজ এখন দি হেঁচা এটা প্ৰয়োগ কৰি আকৌ গ্লুগান বা যিকোনো বেলেগ আঠাৰ সহায়ত আপোনালোকে লগাই ল'ব পাৰে আৰু এই ধৰণে গ্লুগানৰ সহায়ত ডিজাইনো কৰি দিছোঁ আৰু এখন কাগজ দি পেলাই পিছফালে আৰু এটা ছাপৰ্ট দি দিছোঁ আৰু এই ধৰণে আমাৰ পখিলাটো ৰেডি হৈ গ'ল চাওকচোন ফ্ৰেণ্ডছ পখিলাটো কেনেকুৱা লাগিছে বাৰু এয়া গ্লুগানৰ সহায়ত মই আকৌ এখন কাগজ ইয়াতে লগাই দিছোঁ যাতে আমাৰ ষ্ট্ৰিকডাল ধুনীয়াকৈ ইয়াতে যদিও আঠা লগাইছোঁ আৰু অলপ টাইট হৈ থাকক বুলি আচলতে পিছফালে আঠা এনেকৈ লগাই দিছোঁ এয়া চাওক ফ্ৰেণ্ডছ পখিলাটোৰ ফাইনেল লুক কেনেকুৱা লাগিছে বাৰু কণমানি শিশুসকলৰ হয়তো ভাল লাগিছে নহয়নে আৰু হাঁহি আছে পখিলাটোৱে ইমজিটো দি দিছোঁ যেতিয়া
এইদৰে পিংক কালাৰ কৰি পেলাই ধুনীয়া পখিলা বনাই ল'ব পাৰি। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ আৰু সকলো সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ। পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।